উচ্চতম ন্যায়ালয়ৰ অধিবক্তা প্ৰশান্ত ভূষণৰ এক টুইটৰ পিছত পুনৰ চৰ্চালৈ আহিছে অৰ্ণৱ গোস্বামী। হোৱাটছএপৰ স্ক্ৰীণশ্বটৰ বহু তথ্যক লৈ এবাৰ অৰ্ণৱ গোস্বামী হোল ঠেকত পৰিছে। উল্লেখ্য যে উচ্চতম ন্যায়ালয়ৰ অধিবক্তা প্ৰশান্ত ভূষণে শেহতীয়াকৈ টুইটাৰত সদৰি কৰিছে ৰিপাব্লিক টিভিৰ মুখ্য সম্পাদক অৰ্ণৱ গোস্বামী আৰু প্ৰাক্তন বাৰ্ক CEO পাৰ্থ দাসগুপ্তাৰ মাজৰ হোৱাটছএপৰ কথা বাৰ্তাৰ কেইখনমান স্ক্ৰীণশ্বট। উক্ত স্ক্ৰীণশ্বট কেইখনত পোহৰ লৈ আহিছে বহু গোপন কথা বাৰ্তা। কি আছিল সেই কথা বাৰ্তাসমূহ? প্ৰথমখন ছবি 2019 চনৰ 25 মাৰ্চ তাৰিখে গোস্বামী আৰু দাসগুপ্তাৰ কথোপকথনৰ কিয়দ অংশ উল্লেখ কৰা হৈছে। ইয়াত দাসগুপ্তাই ব্ৰডকাষ্ট অডিয়েন্স ৰিচাৰ্চ কাউন্সিল চমুকৈ বাৰ্কৰ এখন কনফিডেঞ্চিয়েল লেটাৰ অৰ্ণৱ গোস্বামীলৈ প্ৰেৰণ কৰিছে। তাত তেওঁ অৰ্ণৱক যত দূৰলৈকে সম্ভৱ PMO অৰ্থাৎ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ ফালৰ পৰা সহায় ল'বলৈ কৈছে আৰু অৰ্ণৱে ইয়াৰ নিশ্চিতি প্ৰদান কৰিছে। অৰ্ণৱে আকৌ কৈছে যে আহিবলগীয়া বৃহস্পতিবাৰে তেওঁ প্ৰধানমন্ত্ৰীক লগ কৰাৰ সম্ভাৱনা আছে। তাৰোপৰি দাসগুপ্তাই বিচাৰিছে যে কোনোবাই ৰজত শৰ্মা NBA আৰু ট্ৰাইক কওক যে তেওঁলোকৰ TRPৰ খেলখনত যাতে অসুবিধাৰ সৃষ্টি নকৰে। লগতে BJPৰ তথ্য আৰু প্ৰচাৰ মন্ত্ৰণালয়ৰ বিজ্ঞাপন সম্বন্ধীয় কিছু কথা বাৰ্তা ইয়াত দেখা গৈছে। দাসগুপ্তাই কৈছে যে কিছু বিষয়ত তেওঁলোকে BJPক সহায় কৰি থৈছে আৰু এতিয়া BJPৰ সেই সদ্ভাৱ দেখুওৱাৰ সময়। দ্বিতীয় স্ক্ৰীণশ্বটৰ কথা বাৰ্তা 2019 চনৰ 4 এপ্ৰিল। ইয়াত দাসগুপ্তাই কৈছে যে টেলিকম ৰেগুলেটৰী অথৰিটি অফ ইণ্ডিয়া চমুকৈ ট্ৰাইৰ ওপৰত হেঁচা প্ৰয়োগ কৰিবলৈ কেনেবাকৈ জনৈক AS-ক অৰ্ণৱ গোস্বামীয়ে ক'ব পাৰিব নেকি। তেতিয়া গোস্বামীয়ে দাসগুপ্তাক 3টা মূল কাৰণ সম্পৰ্কে অৱগত কৰাবলৈ কৈছে, য'ত উল্লেখ থাকে যে ট্ৰাইৰ কাৰ্যকলাপে কেনেদৰে ৰাজনৈতিকভাৱে ঋণাত্মক প্ৰভাৱ পেলাব পাৰে। এতিয়া এই কথাবাৰ্তাসমূহে এফালে যদি উদঙাই দিছে বহুতো গোপন তথ্য, আনফালে তুলি ধৰিছে বহুতো প্ৰশ্নবোধক। TRPৰ বাবেই বিগত সময়ছোৱাত অৰ্ণৱ গোস্বামীৰ বিৰুদ্ধে বহুতো অভিযোগ থকাৰ সময়তে NBA, ট্ৰাই আদি প্ৰধানমন্ত্ৰী বা কোড লেংগুৱেজত লিখা সেই জনৈক AS-ৰ যোগেদি হেঁচা প্ৰদান কৰাৰ কথা পোহৰলৈ আহিছে। প্ৰশ্ন উঠিছে, এই AS আচলতে কোন? যাক ৰাজনৈতিক ঋণাত্মক প্ৰভাৱৰ কথা সবিস্তাৰে বুজাবলৈ অৰ্ণৱে দাসগুপ্তাৰ পৰা 3টা মূল কাৰণ বিচাৰিছে। ৰাজনৈতিকভাৱে প্ৰতিপত্তিশালী AS বুলিলেই এটা নামী মানসপটত ভাহি অহাটো স্বাভাৱিক। সেয়া হৈছে BJPৰ অমিত শ্বাহ। এইসমূহৰ উপৰিও পুলৱামাৰ সন্ত্ৰাসবাদী আক্ৰমণ, য'ত 40জনকৈ ভাৰতীয় জোৱান শ্বহীদ হৈছিল, সেই ঘটনাক লৈ উৎফুল্লিত হোৱাও দেখা গৈছে অৰ্ণৱ গোস্বামীক। গোস্বামীয়ে কৈছে, দিছ এটেক উই হেভ অন লাইক ক্ৰেজি। তাৰোপৰি এই ঘটনাৰ প্ৰত্যুত্তৰ হিচাপে জইছ ই মহম্মদ ট্ৰেইনিং কেম্পত ভাৰতীয় বায়ুসেনাই কৰিবলগীয়া আক্ৰমণৰ কথা আগতেই অৰ্ণৱে জানিছিল যে এনেকুৱা এক কাণ্ড হ'বলৈ গৈ আছে। সেইটো পাৰ্থ দাসগুপ্তাক ইয়াৰ সন্দৰ্ভত কৈছিল, বিগাৰ দেন এ নৰ্মেল ষ্ট্ৰাইক। গতিকে এনেবোৰ ধূসৰ অনুমানৰ মাজেৰে এতিয়া আগবাঢ়িছে এই সমগ্ৰ বিষয়টো। কেৱল TRPৰ বাবেই সন্ত্ৰাসবাদীৰ আক্ৰমণৰ বিষয়টোক লৈ অংক কৰা এই সাংবাদিকজনৰ স্বেচ্ছাচাৰিতাক লৈ এতিয়া আশ্চৰ্যান্বিত হৈছে সাধাৰণ জনগণ। গণতান্ত্ৰিক দেশ এখনত গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভটো কেনেদৰে ৰাজনৈতিক স্বাৰ্থত বেচিবলৈ কুণ্ঠাবোধ নকৰা অসম সন্তান অৰ্ণৱ গোস্বামীক এতিয়া একমুখে ধিক্ষাৰ দিছে বিশ্ববাসীয়ে। নিউজ ডেস্ক ৰিপৰ্ট, স্পটলাইট নৰ্থ ইষ্ট।